ফাইনেলি আমি যাবলৈ ওলাইছোঁ শিৱসাগৰৰ নাজিৰালৈ। আপোনালোকে যিসকলে জানে জানেই তাতে থকা অগ্নিনাম শিৱ মন্দিৰ বহুদিনৰ পৰা যাম যাম বুলি ভাবি থকা হৈছিলে বাবাক দৰ্শন কৰিবলৈ, আৰু আজি সেই সুবিধা মিলিছে, তো মনটো খুবেই ভাল। এয়া আমি আহি আছোঁ, এয়া ভাইটিহঁত আছে, আমি আছোঁ, সকলো আমি ওলাইছোঁ। এফালে এখন বলেৰো আছে, ইফালে এখন গাড়ী, দুখন গাড়ী লৈছোঁ আমি। আৰু আহি ৰাতিপুৱা 5 বজাতে আহিছিলোঁ যিহেতু, তো আমি আহি বাটতে লাল চাহ খাইছোঁ। যিহেতু ব্ৰতত আহিছোঁ আমি, সকলোৱে কোনো একো খোৱা নাই, চ' অকল খালি লাল চাহ একাপ খাইছোঁ মাইণ্ডটো ফ্ৰেছ হ'বৰ কাৰণে, যিহেতু ৰাতিপুৱা 5 বজাতে আমি ঘৰৰ পৰা ওলাই আহিছোঁ। তো মনটো আজি সকলোৰে ফূৰ্তি, যিহেতু বাবাক দৰ্শন কৰিবলৈ যাওঁ। আৰু তো এয়া আমি আহি আছোঁ বগীবিল দলং, এয়া আহি আছোঁ। আৰু গৈ আমি প্ৰায় 10-10:30 বজাত ফাইনেলি এই পাই গ'লোহি অগ্নিদাহ মন্দিৰ, অগ্নিদাহ শিৱ মন্দিৰ দেখিছে আপোনালোকে। তাত গৈ পাই মনটো ইমানেই ভাল লাগিছিলে, আৰু বহুখন কঁপি উঠিছিলে গৈ যেতিয়া পাইছিলোঁ, বহুখন কঁপি উঠিছিলে। আৰু দেখিছেনে এয়া মানুহৰ ভিৰ, এইফালে হৈছে চাকি জ্বলোৱা, চাকি জ্বলোৱা ঘৰ, আমি তাতে চাকি বন্তি জ্বলালোঁ। আৰু চাকি জ্বলাই মেলি এয়া বাবাক দৰ্শনৰ বাবে ইয়াত লাইন পাতি আছোঁ, ফাইনেলি তেওঁক দৰ্শন দিবৰ বাবে আমি লাইন পাতি আছোঁ সকলোৱে। যদিও লাইনত থিয় হৈ আছোঁ তথাপিও কিন্তু কষ্ট অনুভৱ কৰা নাই, দেখিছেনে মানুহৰ ভিৰ, সদায় ইমানখিনি মানুহেই মানুহৰে ভিৰ থাকে। আৰু মনটো কিমানেই ভাল লাগিছে বুজাব নোৱাৰোঁ, একদম ফাইনেলি আমি বাবাক সেৱা কৰিলোঁ। সেৱা কৰাৰ পাছত তেওঁক মোৰ কেমেৰাত বন্দী কৰিও আনিলোঁ, আৰু খুব ভাল লাগিলে, খুব ধুনীয়া এটা পৰিৱেশ, অকণো ব'ৰ ফিল নহ'লে, অকণো আমনি নালাগিলে, ইমান দেৰি যদিও থিয় হৈ থাকিলোঁ। এয়া শিখা বা আশীৰ্বাদ কৰি আছে, তেওঁক লগ কৰিবলৈ এয়া দেখিছেনে লাইন ভিৰ মানুহৰ। আৰু মন্দিৰৰ পৰা ওলাই ভাত পানী খাই মেলি আমি এতিয়া আহিছোঁ ৰংঘৰৰ, এয়া ৰংঘৰলৈ বুলি আহিছোঁ। সকলোৱে ফটো মৰাত ব্যস্ত, মনত অকণমান ক্লিপ ৰাখি থওঁ। আৰু তাৰপাছত সন্ধিয়া নামিলে আৰু আমি সোমালোঁ শিৱদৌলত। আৰু সঁচাকৈ শিৱ বাবাৰ মহিমা অপাৰ, যেতিয়া সোমাই গৈছিলোঁ ভিতৰলৈ শিৱদৌলৰ, কিবা এটা গৰম ভাৱ মোৰ গাত যেন লাগি গৈছিল, এনেকুৱা এটা ফিল হৈছিল। আৰু এয়া আমি শিৱদৌলৰ পৰা ওলালোঁ সেৱা কৰি মেলি। আৰু শিৱ এয়া, আৰু আমি আহি আছোঁ এতিয়া ঘৰৰ অভিমুখে, আৰু ঘৰ পাবলৈ প্ৰায় সময় লাগিব, এতিয়া বগীবিল দলঙত উঠিছোঁ এয়া দেখিছে আপোনালোকে। তো যদি ভিডিঅ'টো ভাল লাগিলে চাই প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু যদি কেতিয়াবা আকৌ অগ্নিনাম বাবাই তেওঁৰ ওচৰলৈ মাতে তেতিয়াহ'লে আকৌ যাম। আজিলৈ আহোঁ, ইমানেই।